আমি আগন্তুক দিনত অসম জাতীয় পৰিষদে সমগ্র অসমৰ আঞ্চলিকতাবাদী সত্তা বা জাতীয়তাবাদী শক্তিসমূহক একত্রিত কৰি আমি অসমৰ এটা শক্তিশালী এটা উদার আঞ্চলিকতাবাদী ধারাত আমি আগবাঢ়িব বিচাৰিছোঁ। গতিকে আমি আশা ৰাখিম আগন্তুক দিনত এই ধারাত সকলো সমগ্র অসমৰ মানুহ আহি চামিল। কাৰ্বি পাহাৰত কাৰ্বি আংলং জিলাত এছডিচিয়ে বহুদিনৰ পৰা জাতীয়তাবাদৰ ধজ্জা তেওঁলোকে ওলাই ৰাখিছে আৰু এতিয়া জনতাই এই জিলাখনতো বিগত সময়ছোৱাত ৰাষ্ট্ৰীয় ৰাজনৈতিক দলসমূহৰ তেওঁলোকৰ কাম কাজ দেখি আছে আৰু ক্ষুদ্ৰ ক্ষুদ্ৰ জনগোষ্ঠীসমূহৰ তেওঁলোকৰ যিটো আঞ্চলিক চেতনা যিটো জাতীয়তাবাদী ধাৰা এইটোক নিষেধ কৰিবলৈ উঠি পৰি লৈছে। বিটিআৰ নিৰ্বাচনতো এই কথাটো ধৰা পৰিছে। গতিকে আমি আগন্তুক দিনত অসম জাতীয় পৰিষদে সমগ্ৰ অসমৰ